স্বাগতম এয়া হৈছে লাইভ আৱাৰ ষ্টুডিঅ'ত মই প্ৰাঞ্জল অসমলৈ ইজনৰ পিছত সিজন খালিস্তানী ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ আনিলে আন দুজন খালিস্তানীক আজি পুৱা দুই খালিস্তানীক লৈ ডিব্ৰুগড় কাৰাগাৰত উপস্থিত হৈছে পঞ্জাৱ আৰক্ষী অমৃতপাল সিঙৰ খুৰাক হৰজিৎ সিং আৰু চালক তেওঁৰ নাম অৱশ্যে এতিয়ালৈকে জানিব পৰা হোৱা নাই সেই চালকজনক অনা হৈছে ডিব্ৰুগড় কাৰাগাৰলৈ পঞ্জাৱ আৰক্ষীৰ এটা দলে লৈ আনিলে দুই খালিস্তানীক বিমানেৰে গুৱাহাটীলৈ অনাৰ পিছত স্থলপথেৰে ডিব্ৰুগড়লৈ নিয়া হয় ধৃত দুই খালিস্তানীক কটকটীয়া নিৰাপত্তাৰ মাজেৰে গুৱাহাটীৰ পৰা নিয়া হয় এই দুই খালিস্তানীক পঞ্জাৱ আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিছিল চালকসহ হৰজিৎ সিঙে বৰ্তমানলৈকে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ অনা হৈছে ছগৰাকী খালিস্তানীক ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছিল পূৰ্বে অনা চাৰি খালিস্তানীক আৰু ডিব্ৰুগড়লৈ আনিব এঘাৰ বিচ্ছিন্নতাবাদীক নিশাৰে পৰা ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে এয়া কেন্দ্ৰীয় চৰকাৰ আৰু পঞ্জাৱ চৰকাৰৰ যৌথ অভিযান আৰু ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো এই ক্ষেত্ৰত মন্তব্য আগবঢ়াইছে যে যিহেতু নিৰাপত্তাজনিত এটা বিষয় সেয়েহে কেন্দ্ৰীয় চৰকাৰ আৰু পঞ্জাৱ চৰকাৰৰ মাজত সিদ্ধান্তমৰ্মে তেওঁলোকক অসমলৈ অনা হৈছে ইয়াত আৰু অসমৰ বিশেষ বা অসম চৰকাৰৰ বিশেষ কোনো কৰণীয় নাই যিহেতু খালিস্তানীৰ সমৰ্থনত থকা লোকসকলে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব নোৱাৰে যাৰ বাবেই অলপ দূৰলৈ তেওঁলোকক অনাৰ ব্যৱস্থা কৰা হৈছে পঞ্জাৱৰ পৰা সেয়েহে অসমৰ ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰখন নিৰ্বাচন কৰি লোৱা হৈছে আমি আকৌ এবাৰ জনাইছোঁ আপোনালোকক এজনৰ পাছত আন এজন খালিস্তানী প্ৰয়াত্ত হৈ আছে এই অভিযানত আৰু তাৰ মাজতেই বহু খালিস্তানীক অসমলৈ অনাৰ ব্যৱস্থাও কৰা হৈছে ইয়াৰ পূৰ্বে চাৰিজনক প্ৰথম অৱস্থাত অনা হৈছিল আকৌ দুজনক অনা হৈছে আৰু পৰৱৰ্তী সময়ত আৰু এঘাৰজনক অনা হ'ব মুঠতে অসমলৈ ইজনৰ পিছত সিজন খালিস্তানীক অনা হৈছে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ আনিলে দুজন খালিস্তানীক এইবাৰ আজি পুৱা দুই খালিস্তানীক লৈ ডিব্ৰুগড় কাৰাগাৰত উপস্থিত হ'ল পঞ্জাৱ আৰক্ষী অমৃতপাল সিঙৰ খুৰাক হৰজিৎ সিং আৰু চালকক অনা হৈছে ডিব্ৰুগড় কাৰাগাৰলৈ পঞ্জাৱ আৰক্ষীৰ এটা দলে লৈ আনিলে দুই খালিস্তানীক বিমানেৰে গুৱাহাটীলৈ অনাৰ পিছত স্থলপথেৰে ডিব্ৰুগড়লৈ নিয়া হয় ধৃত দুই খালিস্তানীক কটকটীয়া নিৰাপত্তাৰ মাজেৰে গুৱাহাটীৰ পৰা নিয়া হয় দুই খালিস্তানীক পঞ্জাৱ আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিছিল চালকসহ হৰজিৎ সিঙে বৰ্তমানলৈকে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ অনা হৈছে ছয় খালিস্তানীক ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছিল পূৰ্বে অনা চাৰি খালিস্তানীক আৰু ডিব্ৰুগড়লৈ এঘাৰটা বিচ্ছিন্নতাবাদীক অনা হ'ব বুলি উল্লেখ কৰা হৈছে নিশাৰে পৰা ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হয় এই সন্দৰ্ভত অধিক জনাব আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক জেছিম আহমেদে অমৃতপাল সিঙৰ যি চাৰি সহযোগী আছিলে ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰলৈ অনা হৈছিলে তাৰ পাছত আজি পুৱা 7:10 পুনৰ দুগৰাকী তেওঁৰ সহযোগীক বিশেষকৈ তেওঁৰ যি খুৰাক আছিলে আৰু তেওঁৰ ড্ৰাইভাৰ আছিলে সেই ড্ৰাইভাৰ দুইজনকে আচলতে অনা হৈছিলে বুলি পঞ্জাৱ আৰক্ষীয়ে আচলতে যি তথ্য প্ৰকাশ কৰিছিলে তাৰ পাছতেই আচলতে ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত আজি পুৱা 7:00 এই দৃশ্য দেখা গ'ল বৃহৎ কনভয়েৰে আচলতে সেইসকল যি বিক্ষিপ্ত আচলতে নেতা আছে আচলতে বিদ্ৰোহী আছে তেওঁলোকক আচলতে অনা হৈছে বুলি আৰক্ষীয়ে আমি জানিব পাৰিছোঁ আৰক্ষীৰ পৰা আৰু ডিব্ৰুগড়ৰ প্ৰায় ৰাতি 9:30 আচলতে গুৱাহাটীৰ পৰা 9:30 9:45 সেই যাত্ৰা আৰম্ভ কৰিছিলে আৰু বৃহৎ কনভয়েৰে ডিব্ৰুগড়ত পুৱা 7:30 আচলতে সেই দলটো উপস্থিত হয় আৰক্ষীৰ দলটোত এতিয়ালৈকে আৰক্ষী আচলতে এই দলটোত কোন কোন আছে সেয়া জানিব পৰা হোৱা নাই আৰক্ষীয়ে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই যদিও কালি পাঞ্জাৱ আৰক্ষীয়ে যি তথ্য প্ৰকাশ কৰিছিলে যে অমৃতপাল সিঙৰ খুৰাক আৰু ড্ৰাইভাৰ গাড়ী চালকক আচলতে অনা হ'ব বুলি আৰু আমাৰ ওচৰত যি শেহতীয়া তথ্য আছে সেই তথ্য অনুসৰি আৰু এটা তেনেধৰণৰ এক অমৃতপাল সিঙৰ সহযোগীক আচলতে ৱাৰ্ড ইজ পঞ্জাৱ ডেৰ যি সমৰ্থক আছে তাৰ এটা দলক আৰু বিমানযোগেও অনা হ'ব আজি ডিব্ৰুগড়লৈ বুলি আমি যি তথ্য পাইছোঁ কিন্তু এয়া চৰকাৰী তথ্য নহয় মই পুনৰ এবাৰ ক'ম চৰকাৰী তথ্য আচলতে কোনো চৰকাৰে কোনো ধৰণৰ চৰকাৰী বিষয়া বা আৰক্ষী প্ৰশাসন বা জিলা প্ৰশাসন বা প্ৰশাসনিক কোনো বিষয়া আচলতে এইসমূহ তথ্য বৰ্তমানলৈ কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই বৰ্তমান দুজন অনা হৈছে বুলি আমি শেহতীয়া তথ্য এক আৰক্ষী উত্তৰৰ পৰা জানিব পাৰিছিলোঁ আমাৰ লগত সহযোগী সাংবাদিক আছে তেওঁ জ্যেষ্ঠ সাংবাদিক তেখেতৰ পৰা আমি জানিব বিচাৰিম শেহতীয়াকৈ আমি উৰেটো নিশা আচলতে এইদৰে ইয়াত বাহৰ পাতি ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ সন্মুখত বাহৰ পাতি আছিলোঁ যোৱা নিশা যথেষ্ট মুখলধাৰ বৰষুণ হৈছিলে নিৰাপত্তাৰক্ষী গিজ গিজাই আছিলে তাৰ পাছতেই আমি ইয়াত কিন্তু সাংবাদিকসকল এই যি তথ্য লাভ কৰিছিলোঁ যে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ অনা হ'ব আৰু সেই তাকে লৈ আচলতে ইয়াত আমি যথেষ্ট সতৰ্ক হৈ আছিলোঁ আমাৰ লগত আছিলে সতীৰ্থ সাংবাদিক জ্যেষ্ঠ সাংবাদিক ৰিপুঞ্জয় কি ক'ব এইখিনি সময়ত চাওক গোটেই বিষয়বস্তুটো যেতিয়াৰ পৰা অৱতাৰণা হৈছে
বিগত প্রায় এসপ্তাহ ধরে যে ধরনের প্রতিক্রিয়া সৃষ্টি হয়ে আসলে পাঞ্জাবত, তার উপরেও কেবল মাত্র এটা দিন তাত সরকারে রয়ে আসলে জি টুয়েন্টির কনফারেন্স শেষ হওয়ার লই। জি টুয়েন্টি কনফারেন্স শেষ হয়েছে, তার পিছদিনের প্রথম 78 জন, আর কালি নিশা আমি পোয়া তথ্য মতে 114 জন খালিস্তানি মিলিটেন্টস আর সমর্থকক সহযোগীক ইতিমধ্যে গ্রেপ্তার করেছে। তারে 5 জনক ইতিমধ্যে আমি নিশ্চিত তথ্য, 5 জনক ইতিমধ্যে ডিব্রুগড় কেন্দ্রীয় কারাগারে প্রেরণ করেছে। নিরাপত্তার দিকত প্রতিক্রিয়া যাতে পাঞ্জাবত বেশিকে নহয় আর আন্তরাষ্ট্রীয় পর্যায়ত যাতে ইয়ার প্রতিক্রিয়া আরও অধিক নয়,